হ্যালো গাই, স্বাগতম জানাইছো আজির অন্য একটি ভিডিওলৈ। চাকসন ফুল কেইজোপা বহুত মরম লগা। আজির ভিডিওটো লৈ আহিছো বাহৰ পৰা জেউৰা বনোৱা। এইয়া ৰাতিপুৱাৰ সাজ এনেকে খাই লওঁ। মানুহজন জেউৰা বনাবলৈ মানুহ লগাইছে, এইজন গাঁৱৰে মাগব হয়। এইয়া বাউণ্ডাৰীৰ পৰা এনেকে খুটি মাৰি মাৰি আহি আছে। জেউৰা নথকাৰ কাৰণে এয়া বাৰী পুখুৰী অৱস্থা নাই। স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ছাগলী সোমাই আছে। জেউৰা বনোৱাও নিয়ম আছে। ইয়াত দুঘৰ দুঘৰকৈ এনেকে পকাই গৈ আছে। জেউৰা বনোৱা প্ৰায় হৈয়ে গ'ল, এয়া মই দেখুৱাই দি আছোঁ। মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল। আজি মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। অন্য এটি ভিডিঅ' লৈ আকৌ আহিম। বাই বাই।